Dini Boro Harini Manse Zari Minari San. Besan ko lebba lakidari. Dini Sara Asam Nagine. Boibu Burpra Rong Zadak. Dini Nisan Zabai Boroni Tamti Gripta San. Tam Hinba Betier Gazan Gripta. Be Griptaya Tang Nai Niriza Nazi Maitayo. Baro Sarkar Asam Sarkar Are Boroni Samosar Adi Apat. Pari NDAP EPSU are UBPONI Gezrao Zarani Tangdungman. Dini big good heart Zariminari Sanko Boibu Boropra Gaza Kamzai Paridang. Bebizna Baksani Mosul Probu Mehirgangi Bitier Griptasan Paridang. Griptasan Parinizing Lebala Kidani Guzani Takai Bike Hansa Sunai Haba Paridanizadan. Be Guzani Bike Relikuna Plague of Kalamnari Haye EM Ranjit Busmataria. Legacy Habapario Bahagalaye Baksa Zilani ADC Astrapul Amin Ada Mosulpur Zilla UPPLni Daidengiri Bitangmanha Aji Amar 2020 tarikor ji Chitio Borofi Sekor E Borofi Sekor 3 bosor hoise E 3 bosor purno kalor ami fish release hisebe Amar aji program to ami loisu As main ortho to hol Amar sarkar ohara kor অর্থাৎ বিটিআর একর্ড হওয়ার আগত যে 17 বছর বিপিএফে বিটিসি টু চলাইছিল এই বিটিসি চলোৱাৰ সময়ত আমাৰ বিটিসি থকা 35 লক্ষ জনসাধাৰণৰ সকলো জাতি জনগোষ্ঠীক তেওঁলোকে ডিভাইড এনৰোল কৰি আছিল মানুহৰ মাজত শঙ্কা জাগিছিল অশান্তি সৃষ্টি হৈছিল বৰ অবৰ পলিটিকেল পাৰ্টি সৃষ্টি হৈছিল তাৰ ফলত আমাৰ বিটিসিত উন্নতি অহা নাছিল উন্নতি তো অহা নাছিল নাছিল বিটিসি থাকিবলৈ বেলেগ জাতি জনগোষ্ঠী কিন্তু ভয় কৰিছিল কিন্তু আমাৰ যে তৃতীয় ফিছ একৰ্ড দ্বাৰা আমি শান্তি কৰিব পাৰিলো ঐক্যতা আহিলে আৰু উন্নতি প্ৰগতিৰ পথত আমি এতিয়া গৈ আছো ফলত আজিৰ দিনত বা আজিৰ দিনটো আমি শান্তিৰ বাৰ্তা জনসাধাৰণক অসমীয়া সমাজক ভাৰতীয় সমাজক বিশ্ববাসীক আমি জনাবৰ কাৰণে আজি ফিস রেলিটো আমি কৰিছো শান্তি যাত্ৰাটো গটিকে আশা কৰো আপোনালোকৰ মিডিয়াৰ যোগেদি আমাৰ জি পদক্ষেপ সন্মানীয় প্ৰমণ বৰ ডাঙৰিয়া নেতৃত্বত ইউপিপিএল জিএসপি বিজেপি চৰকাৰ ইয়াৰ উদ্দেশ্যটো পূৰণ হ'ব গলে আমি মানুহ হিচাপে জীয়াই থাকো মানৱতা হিত ৰক্ষা কৰিব জাতিক লৈ পেলাই বহুতে বহুত ধৰণৰ ৰাজনীতি কৰে আজিৰ যি চৰকাৰ জিএসপি বিজেপি ইউপিপিএল সম্মিলিত চৰকাৰ ইয়াত কোনো এজন লিডাৰে অসমীয়া সমাজ গৰিম বড়ো সমাজ গৰিম আদিবাসী মুছলমান সমাজ গৰিম চিন্তাধাৰাৰে আমি বিটিআৰটো গৰা নাই আমি বিটিআৰত বিটিআৰ সমাজ গৰিবৰ কাৰণে প্ৰস্তুত আৰু বিটিআৰ সমাজ গৰিবৰ কাৰণে সকলো জাতি জনগোষ্ঠীক লৈ পেলাই আমি ইউনাইটেডলি ফিস গৰিব লাগিব আৰু সমাজত প্ৰগতি যদি আনিব বিচাৰিছে ভৱিষ্যত জেনেৰেশ্যনটো যদি আমি গৰিব বিচাৰিছোঁ নিশ্চয়কৈ আমি ফিস আনিম আপোনাৰ 3.1 ক্লোজ নাম্বাৰৰ যোগেদি বিটিআৰ একৰ্ডৰ মানে আটাইতকৈ ডাঙৰ এটা ক্লোজ বুলি ক'ব লাগিব যিটো বিটিআৰবাসীয়ে আশা কৰি আছিলে সেইটো বৰ্তমান আমি পাবলৈ সক্ষম হৈছোঁ আৰু বিটিআৰত থকা সকলো জাতি জনগোষ্ঠী স্পেচিয়েলি বড়োসকলে সেই একৰ্ড কৰাৰ কাৰণে বড়োসকলে ইয়াক লৈ পেলাই বহুত সুখী আৰু সন্মানীয় আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়াক আপোনালোকৰ মাধ্যমেৰে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আশা মানুহটো সপোন দেখিবই লাগিব আশাটো থাকিবই লাগিব সপোন যদি সপোন আৰু আশা যদি মানুহৰ গাত নাথাকে তেতিয়াতো মানুহ হিচাপে জীয়াই থকাটো অসম্ভৱ তাক লছ হৈছে নে লাভ হৈছে আমি সকলোৱে জানো এই কথাটো বিপিএফৰহে কথা বিপিএফে 27 জানুৱাৰী 2020 চনত যেতিয়া আমি তৃতীয় একৰ্ড বনালোঁ একৰ্ডৰ পাছতে তেওঁলোকে সশস্ত্ৰ সংগঠন গঠন কৰিলে আমাৰ ইয়াত আকৌ অশান্তি সৃষ্টি কৰিবলৈ বড়ো অনাবৰ আকৌ ডিভাইডেড আনিবৰ কাৰণে এটা জাতি আন এটা জাতিটো শোষণ কৰিবৰ কাৰণে গতিকে তেওঁলোকৰ মুখৰ পৰা বহুত কথা ওলাই থাকিবলৈ দিয়ক আমি ধৈৰ্য সহকাৰে তেওঁলোকে কি কৈ থাকিব হাতী গৈ থাকিব কুকুৰে ভুকি থাকিব নংথাঙা সানাই সুনাই বেরামনি জেনেয়াও গগলিদিন নামা জুদি নংথাঙা সানাই সুনাই ডংলা জিঙ্গা সিলাঙ্গো গয়া সিরাং জিলানি বেংথল গেট সাফা করিয়াও দায়ে এসআই নিউরো থেরাপি সেন্টার ডংসাই
बे थेरापी सेन्टाराव नोंथाङा गोरलैयैनो देहानि सानाय सुनायखौ फाहामथाय लानो हागोन बे आथिं सानायानो जाग्रोदों ओमफ्राय जानाया एसे सिगांनिफ्रायनो जाखादों ओमफ्राय बिदिनो गुबुन गुबुन मुलि जाबायदों ओमफ्राय हामाखै दिनैनि ट्रिटमेन्टआ नङा आङो एसे मोजां मोनसिनबाय जेरै सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आयजोफोरनि जेंना खर' सानाय बायदि बेरामखौ फाहामनाय जायो लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों नोंथांमोनहा ASI Neurotherapy Centerआव फाहामथाय लानो गोसो दंब्ला नैबे मबाइल नम्बर 7620160459 नङाब्ला 9476977956आव थोंजों सुलाद लानो हागोन